হয়, বর্তমান মই উপস্থিত হৈছো মৰিগাঁওৰ এটা বাখগৃহত, এজন খেলুৱৈ বাখগৃহত মই উপস্থিত হৈছো, যিজন খেলুৱৈ ভাৰতীয় ফুটবল দলত স্থান লাভ কৰি বৰ্তমান তেওঁ সমগ্ৰ ৰাজ্যৰ লগতে মৰিগাঁওৰ নাম কঢ়িয়াবলৈ সক্ষম হৈছে, সেইজন খেলুৱৈ ঘৰত আহি মই উপস্থিত হৈছো। সেই এনি ভাৰত 24 দৰ্শকসকলক মই পোনপটীয়াকৈ সেই দৃশ্যাৱলী দেখাবৰ বাবে চেষ্টা কৰিম। এজন হৈছে সেইজন খেলুৱৈ যিজন খেলুৱৈয়ে ভাৰতবৰ্ষৰ যি 17 বছৰ অনূৰ্ধৰ দলত তেওঁ অংশগ্ৰহণ কৰি বিভিন্ন দেশত, বিশেষকৈ থাইলেণ্ড, ইণ্ডোনেছিয়া আৰু ভূটানত তেওঁ ফুটবলত তেওঁ ভৰিৰ যাদুৰে, তেওঁ দুভৰিৰ যাদুৰে দৰ্শকক মুগ্ধ কৰিবলৈ সক্ষম হৈছিল। তেওঁ ভাৰতৰ লগতে অসমৰ তেওঁ নাম কঢ়িয়াবলৈ সক্ষম হৈছিল মহম্মদ স্বামী। বৰ্তমান এই মহম্মদ স্বামী বাসগৃহত আহি উপস্থিত হৈছোহি। তেখেত আহি বৰ্তমান উপস্থিত হৈছিলে, সেই নিশা আহি উপস্থিত হোৱাৰ লগে লগে বিভিন্ন ৰাইজে তেওঁক স্ম আদৰণি জনাইছিল। আমি আহিছোঁ বৰ্তমান তেওঁৰ পৰা কিছু মনৰ কথা জানিবৰ বাবে আমি আহিছোঁ। হয়, তোমাক এনি ভাৰত 24 তৰফৰ পৰা আমি শুভেচ্ছা জ্ঞাপন কৰিছোঁ। কেনে লাগিছে তোমাৰ, যিহেতু বিভিন্ন দেশত তুমি ভাৰতীয় দলৰ হৈ খেলি আহি তুমি বিভিন্ন দেশত খেলিলা, তুমি বহুকেইটা গ'ল স্ক'ৰ কৰিবলৈ সক্ষম হৈছা, আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত তুমি খেলি আহিছা, কেনে তোমাৰ মনৰ অনুভৱ কেনে? প্ৰথমতে বহুত ভাল লাগিছে, বহুত বহুত প্ৰাউড ফিল কৰোঁ ইণ্ডিয়া টীমৰ খেলা, আৰু গ'লো মাৰিছোঁ যেতিয়া বহুত ভাল, ফেমিলিক প্ৰাউড কৰাইছোঁ। কি ক'বা তুমি, তোমাৰ এই যিটো তোমাৰ জাৰ্ণি, এই জাৰ্ণিটোত তুমি কাক কৃতিত্ব দিবা, কাক তুমি হেৰি কৰিব বিচাৰিছা, কোনে তোমাক এনে এটা পৰ্যায়লৈ নিবলৈ সক্ষম হৈছে? মোৰ ফেমিলি, মোৰ মা দেউতা বহুত ছাপোৰ্ট হয়, মোৰ বুক ছাপোৰ্ট কৰে, গোটেই ফেমিলিটোৱে মোক ছাপোৰ্ট কৰে। মোৰ বেয়া টাইমতো মোৰ লগত আছিল, ভাল টাইমতো মোৰ লগতে আছে। ক'ৰ পৰা শিকিছিলা তুমি ফুটবল, কিমান বয়সৰ পৰা শিকিছিলা, কেনেকৈ আগবাঢ়ি গৈছিলা ফুটবল? মই দলবাৰীৰ পৰা ষ্টাৰ্ট কৰিছিলোঁ 7 বছৰত, যেতিয়া মোৰ 7 বছৰ আছিলে। তাৰপৰা লাহে লাহে মই ষ্টাৰ্ট কৰিছিলোঁ, মৰিগাঁৱত খেলিছোঁ, তাৰপৰা বেংগালোৰত আছিলোঁ, তাৰপৰা লাষ্ট এতিয়া মই সুদেৱাত আছোঁ, দিল্লী FC, তাত এতিয়া ট্ৰেইনিং চলে মোৰ। কেনেকৈ তুমি সুদেৱাৰ পৰা কেনেকৈ ছিলেকশ্যন হ'ব পাৰিলা ভাৰতীয় ফুটবল দলত? সুদেৱাৰ পৰা মই তাত সুদেৱাত দিল্লী ষ্টেট BC-ৰ গেম চলিছিল, তাত কেম্পত ছিলেক্ট হৈছিলোঁ, তাৰপৰা তাত খেলিব গৈছিলোঁ, তাত টীম জিকাইছিলোঁ 10 গ'ল মাৰি। তাৰপৰা ইউথ লীগ হৈছিল আণ্ডাৰ 17, এইটোত 20 গ'ল মাৰি জিকিব নোৱাৰিলোঁ, ফাইনেল হাৰিলোঁ, আৰু তাৰপৰা নেশ্যনেল টীমত নাম আহিছিলে। তাৰপৰা কেম্প ষ্টাৰ্ট কাশ্মীৰত হৈছিলে, তাত কেম্প 3 মাহমান কেম্প হৈছে, তাৰপৰা ফাইনেল স্কোৱাডত নাম আহিছিলে। তুমি যে নেশ্যনেল টীমৰ হৈ খেলিলা 17 বছৰ অনূৰ্ধৰ, ক'ত ক'ত খেলিছিলা? মই থাইলেণ্ড খেলিছিলোঁ, তাৰপৰা ভূটান আৰু ইণ্ডোনেছিয়া। তাত কিমানটা গ'ল দিবলৈ সক্ষম হ'লা? তাত 2টা গ'ল দিবলৈ সক্ষম হ'লোঁ। আৰু তুমি ভৱিষ্যতে কেনেধৰণে আগবাঢ়িব বিচৰা, কি হ'ব বিচৰা আৰু ভৱিষ্যতে? এতিয়াতো একো, এইটো ষ্টাৰ্ট হৈছে লাহেকৈ, আৰু বহুত আগলৈ যাব আছে। এতিয়া লাহে লাহে ষ্টাৰ্ট হৈছে আৰু, ISL খেলিব আছে, ইণ্ডিয়ান ছিনিয়ৰ টীমত খেলিব আছে। হয়, এইগৰাকী আছিলে মহম্মদ স্বামী, যিগৰাকী মহম্মদ স্বামীয়ে মৰিগাঁও জিলাৰ পৰা দ্বিতীয়জন খেলুৱৈ হিচাপত ভাৰতীয় দলত স্থান পাইছিলে। ইয়াৰ পূৰ্বে জুনিয়ৰ লেভেলত বিষ্ণু বৰদলৈ পিছতে মহম্মদ স্বামীয়ে ভাৰতীয় যি ফুটবল দল, ভাৰতীয় ফুটবল দলত তেওঁ এনেধৰণে কৃতিত্ব অৰ্জন কৰিবলৈ সক্ষম হৈছে। তেওঁৰ পিতৃ আছে, যিগৰাকী পিতৃৰ প্ৰচেষ্টাত বহু কষ্ট স্বীকাৰ কৰি তেওঁক এনেধৰণৰ এটা পৰ্যায়লৈ নিছিলে, পিতৃ জেহেৰুল ইছলাম আছে। আমি তেওঁৰ পৰা কিছু মনৰ কথা জানিবলৈ চেষ্টা কৰিম, কেনেধৰণৰ আপোনাৰ ল'ৰাই যিটো পাৰদৰ্শিতা দেখুৱালে থাইলেণ্ড, ইণ্ডোনেছিয়া বা ভূটানত তেওঁ খেলি পেলাই, ছাব গেমছত খেলি পেলাই বহুত তেওঁ কৃতিত্ব অৰ্জন কৰিছে, তেওঁ বহুকেইটা গোলো কৰিবলৈ সক্ষম হৈছিলে ভাৰতীয় দলৰ হৈ, কেনেধৰণে আপুনি তেওঁক এই পৰ্যায়লৈ নিলে? বহুতখিনি কষ্ট হৈছে আৰু সেই কষ্ট অনুভৱটো আজি প্ৰায় নাইকিয়া হৈ গৈছে, আৰু ভাল লাগিছে, মানে কষ্ট কৰিছোঁ সৰু পৰা, গাঁৱৰ ৰাইজেও দেখিছে, চবে দেখিছেই, মানে ভাল লাগিছে আৰু, বহুতখিনি ভাল লাগিছে আৰু, ইমানো ক'বলগীয়া নাই আৰু, মানে ভালেই লাগিছে আৰু, কিনো ক'ব আৰু, ভালেই লাগিছে বুলি। কালি যেতিয়া তেওঁ বিমানবন্দৰত নামিছিলে, তেওঁ যিধৰণে আদৰণি জনাইছে নিশা বা মৰিগাঁৱত যিধৰণে আদৰণি জনাইছে, এজন পিতৃ হিচাপত আপুনি কি বুলি ভাবে বা কি বুলি কিব? নাই, বহুত ভাল লাগিছে, কাৰণ ইয়াৰ পৰা আমি ভাবিছিলোঁ মই অকলেই যাম নহয়, আমাক ক্লাবেও বহুতখিনি সহায় কৰিলে, ক্লাবৰ পৰা গাড়ী দুখন দিলে, লগৰ বন্ধু আছে, ভাইও আছে, বন্ধু বুলি নহয় মোৰ ভায়ে বুলি ক'ব পাৰি কেইজন, তাৰপিছত সিহঁতে গৈ তাত গৈ ধুনীয়াকৈ আপোনাৰ সম্মান জনাইছে, ধুনীয়াকৈ আগুৱাই লৈ আহিছে, আনি আকৌ মৰিগাঁৱত বুঢ়াগাঁৱত ৰাখি সি আজি কিছুমান চি ডিভিজন এটা হেৰি খেলিছিলে, লীগ খেলিছিলে, তাতো সি হেট্ৰিক কৰি পেলাই টীমটোক বি ডিভিজনলৈ আগুৱাই আনিছিলে, গতিকে তাতো সেই ল'ৰা টীমৰ ল'ৰাখিনি ৰখি। এতিয়া কেনেকৈ তেওঁ আৰু ভৱিষ্যতে কি কি বুলি বা ক'ত নিব বুলি ভাবিছে বা কেনেকৈ ভৱিষ্যতে? এতিয়া ইয়াৰ পিছত আণ্ডাৰ 20 আছে, আণ্ডাৰ 20ত জানো সুবিধাটো পায় আৰু ভাল খেলিলেই পাব, ভাল খেলিব বুলি আশাও আছে, আৰু তাৰপিছত ছিনিয়ৰ লেভেলত খেলক, তাৰপিছত ISL খেলক, সেইখিনিয়ে আৰু, মানে আৰু জানো আৰু আগুৱাই যায়। ক্ৰীড়া সংস্থাসমূহ আছে যেনে মৰিগাঁও জিলা ক্ৰীড়া সন্থা বা দলবাৰী যুৱক কল্যাণ সংঘই আপোনাক কেনেধৰণে সহায় কৰিছে? ভালেখিনি সহায় কৰিছে,
বহুতখিনি সহায় কৰিছে যিমানখিনি ভাবিছোঁ তাতকৈ বেছি সহায় কৰিছে মানে কালি ৰাতিয়ে মই গম পাই গৈছোঁ বেছি বহুত সহায় কৰিছে আজি দুই তিনিদিনৰ আগত আমাৰ দলবাইত এখন নাইট খেল হৈ গৈছে গম পাইছিলাম যদিও শীত নাছিলে মোক দলবাই যুৱক কল্যাণ সংঘই তেখেতৰ হৈ মোকে ধুনীয়াকৈ সম্বৰ্ধনা জনাইছে ভাল লাগিছে হয় এয়া আছিলে মহম্মদ স্বামীৰ পিতৃ আমি মহম্মদ স্বামীৰ পিতৃৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিলোঁ আৰু এগৰাকী আছে স্থানীয় যুৱক আছে আমি তেওঁৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম আমাৰ এই অঞ্চলৰ গৌৰৱ বিশেষকৈ দলবাৰীৰ সন্তান মহম্মদ স্বামী মৰিগাঁও জিলাৰ এগৰাকী দলবাৰী অঞ্চলৰ এগৰাকী সন্তান কি ক'ব আপুনিও দলবাৰী বাসিন্দা হিচাপত প্ৰথমতে আমি আপোনালোকৰ চেনেলটোক ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনালোকে যেনেকৈ আমাক উৎসাহ দি আহিছে কালিৰ পৰা তাৰ বাবে আপোনালোকৰ ওচৰত কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ লগতে এইটো যে আপোনালোকে আজি আমাক দলবাৰী গাঁওখনৰ লগতে মহম্মদ স্বামীক অসম তথা ভাৰতবৰ্ষত চিনাকি কৰি দিবলৈ সক্ষম হৈছে তাৰ বাবে আপোনালোকক মই আকৌ পুনৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ আমি সৰুৰ পৰাই খবৰ লৈ আছিলোঁ যে জেহেউল ইছলামৰ ল'ৰা মহম্মদ স্বামীয়ে খুব এজন সুদৰ্শ ফুটবল খেলুৱৈ তেখেতে বহুত সৰুৰ পৰাই কষ্ট কৰিছে বাপেকে আৰ্থিকভাৱে হওক বহুত তেখেতক সহায় কৰিছে তেওঁ এজন হ'ল যুৱ ব্যৱসায়ী লগতে আমি দলবাৰী যুৱক কল্যাণ সংঘৰ এইটো আমাৰ এটা ইতিহাসত সোণালী আখৰে লিখিত হৈ থাকিব যে প্ৰথমজন খেলুৱৈ সেইজনে ইণ্ডিয়া টীমৰ চেমেন আণ্ডাৰ চেভেনত স্থান পাইছে সেইজনে হৈছে মহম্মদ স্বামী লগতে এই স্বামীৰ নেতৃত্বতে আমাৰ গোটেই দলবাৰী যুৱক কল্যাণ সংঘৰ এটা গৌৰৱৰ ক্ষণ তাৰ লগতে মৰিগাঁও ক্ৰীড়া সন্থাইও আমাক বহুত সহায় কৰিছে আমি ভৱিষ্যতে স্বামীয়ে আজি যি আণ্ডাৰ চেভেনটিনত স্থান পায় আমাক লগতে অসম আৰু ভাৰতবৰ্ষত গোটেই মৰিগাঁও ডিষ্ট্ৰিক্টক চিনাকি কৰি দিলে তাৰ বাবে তেখেতলৈ আমি অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ তেখেতৰ সুস্বাস্থ্য আমি কামনা কৰিছোঁ ভৱিষ্যতে যেন তেওঁ এজন ইণ্ডিয়াৰ মেইন টীমত স্থান পায় আকৌ পুনৰ উজ্বলি উঠে তাৰ কামনাৰে তেখেতলৈ মানে দোৱা আৰু প্ৰাৰ্থনা কৰিছোঁ নমস্কাৰ মই পল দাস আৰু আপোনালোকে চাই আছে এনি ভাৰত আৰু আপোনালোকক জনাবলৈ পাই মই বহুত সুখী হৈছোঁ যে আমাৰ সকলোৰে মৰমৰ শ্ৰদ্ধা জুবিন গাৰ্গৰ গীতসমূহৰ ভিত্তিত এটা খুব সুন্দৰ ৰিয়েলিটি শ্ব' এনি ভাৰতে আয়োজন কৰিছে জুবিনৰ গানে কি আনে এই প্ৰথম ছিজনটোত অডিশ্যনছ আৰম্ভ হ'ব অগষ্টৰ পৰা অসমৰ বিভিন্ন জিলাত গতিকে মই সমূহ কলাকুশলী বিশেষকৈ যিসকল প্ৰতিভাশীল গায়ক গায়িকা আছে আমাৰ সমাজত তেওঁলোকলৈ মই এটা আহ্বান জনাইছোঁ তেওঁলোকে প্ৰস্তুত হওক এই ৰিয়েলিটি শ্ব'ৰ বাবে আৰু তাৰিখটো হৈছে 15 আগষ্ট 2024 চন এনি ভাৰতৰ অডিশ্যন জুবিনৰ গানে কি আনে